তো নমস্কাৰ বন্ধুসকল, নতুন ভিডিঅ'ত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, যোৱা আমাৰ 16 ফেব্ৰুৱাৰীত যি সৰস্বতী পূজা আছিল, সেই সৰস্বতী পূজাৰ এগৰাকী ভাইয়েল যুৱতীৰ ওপৰত মই আজি দুষাৰমান কথা ক'ম। যদিহে আপুনি এগৰাকী অসমীয়া যুৱকে হওক বা যুৱতী হওক, তেনে ভিতৰত শেষলৈকে ভালদৰে শুনিব। এই আজি বহু কথাখিনি বহুতেই গুৰুত্বপূৰ্ণ কথা আজি আলোচনা কৰিম, তেনে ভিতৰত পৰম মই। তো বন্ধুসকল, আপোনালোকে স্ক্ৰীণত দেখিবলৈ পোৱা যুৱতীগৰাকীৰ নাম হৈছে আঞ্চল মালাকা। এখেত অসমীয়াই হয়। যোৱা সৰস্বতী পূজাটো এখেতে এখন শাড়ীৰ লগত এটা জিন্স পেণ্ট পিন্ধি যি সৰস্বতী পূজাত তেখেতে মডেলিং কৰিছে, মডেলিং বুলি নহয়, তাৰপিছতে সৰস্বতী পূজা খাবলৈ গৈছিল বা ওলাই গৈছিল, যিহেতু আজিকালি সৰস্বতী পূজা এটা ফেশ্বন হৈ পৰিছে। হয়, আমাক ফেশ্বন লাগে, কিন্তু এনেধৰণৰ যিখিনি ফেশ্বন, যে জিন্স পেণ্টৰ লগত শাড়ী এখন পিন্ধি, গম পাইছেই মই কি কথা ক'ব বিচাৰিছোঁ, পিন্ধক, এযোৰ ভাল শাড়ী পিন্ধক বা এযোৰ ভাল যোৰা পিন্ধক বা এযোৰ ভাল সাজপাৰ পিন্ধক, আমাৰ এঠাইত ক'বলগীয়া একো কথা নাই। কিন্তু এনেধৰণৰ কি ড্ৰেছ, বিকৃত ড্ৰেছ পিন্ধি মানুহক, অসমীয়া সমাজক কোনফালে লৈ যাব বিচাৰিছে, সেইটো কথা আপোনালোকে ভাবি চাইছেনে? হয়, কিছুমানে হয়তো এখেতক ছাপোৰ্ট কৰিছে যে এখেত এগৰাকী মডেলিং হয়, আৰু তাৰ উপৰিও তেখেতে অসমীয়া এগৰাকী যুৱতী হৈ ডান্স ক্লাছত যি কৰিছিল, হয় এইটো কথা হয়, তেখেতে অসমৰ নাম উজ্বলাই তুলিছিলে এটা সময়ত। কিন্তু মই এইটো কথা তেখেতক সেইটো কথা ক'ব বিচৰা নাই, তেখেতৰ হয়তো নিজৰ প্ৰতিভা আমি ভাল পাওঁ, তেখেতক আমি ছাপোৰ্ট কৰোঁ, কিন্তু এনেধৰণে ছাপোৰ্ট কৰা এগৰাকী যুৱতী বা এগৰাকী সন্মানী ছোৱালীয়ে যেতিয়া এনেধৰণৰ বিকৃত মনৰ কাম কিছুমান কৰে সৰস্বতী পূজাত, কি ফেশ্বন বুলিয়েই যে এটা জিন্স পেণ্টৰ লগত বা স্কাৰ্টৰ লগত এখন চাদৰ পিন্ধিব, সেইটো নহয়, সেইটো আমাৰ অসমীয়া সাজপাৰ কেতিয়াও নপৰে। বহুতে বেয়া লাগিছে, আৰু আপোনালোকে কি ভাবে চাওক বন্ধুসকল, এইখিনি কিন্তু তেখেতে ভুল কাম কৰিছে, যিহেতু সৰস্বতী পূজাৰ লগত আমাৰ অসমীয়া কিছুমান ৰীতি নীতিও সোমাই আছে। আগতে সৰস্বতী পূজাত মহিলাসকলে যিয়ে চাদৰ মেখেলা পিন্ধি আছিল, কিন্তু বৰ্তমান সময়ত সেইটো ফেশ্বনলৈ পৰিৱৰ্তন হৈছে, আৰু বৰ্তমান ফেশ্বন ইমানেই আগবাঢ়িছে, সকলোৱে নহয়, তাৰ ভিতৰত দুই এগৰাকীয়ে দেই, মই সকলো মহিলাৰ কথা ক'ব বিচৰা নাই, ফেশ্বন কৰিব লাগে, কিন্তু সকলো ঠাইতে সকলো ফেশ্বন হয়তো গ্ৰহণযোগ্য নহয়। গতিকে এনেধৰণৰ ফেশ্বনৰ যোগেদি অসমীয়া সমাজৰ বা সৰস্বতী পূজাৰ নামত যিখিনি কৰিছে, কি বুজাব বিচাৰিছে তেখেতে, তেখেতক লৈ আমি গৌৰৱিত, কাৰণ তেখেতে নেশ্যনেল টিভি চেনেলত ডান্স ইণ্টাৰ ক্লাছত যি প্ৰতিভা দেখুৱালে, আমি সঁচাকৈ গৌৰৱান্বিত। কিন্তু তেখেতৰ দৰে এগৰাকী যুৱতী বা ছোৱালীয়ে এনেকৈ ধৰণৰ বিকৃত ড্ৰেছ পিন্ধিব নালাগে। মই এইটো কথা ক'ব বিচাৰিছোঁ যে ড্ৰেছযোৰ বেয়া, কিন্তু এই সৰস্বতী পূজাত এই ড্ৰেছযোৰে শোভা নাপায়। গতিকে আপোনালোকে কি ভাবে তলত কমেণ্ট জনাবচোন বন্ধুসকল। মই কিন্তু এষাৰ কথা কৈছোঁ, কিন্তু ইয়াৰ পিছতে বহুতে হয়তো তেখেতক ছাপোৰ্ট কৰিব পাৰে, কিন্তু মই কৰা নাই, মোৰ ফালৰ পৰা কৈছোঁ, মোৰ অপিনিয়নটো দিছোঁ। গতিকে আপোনালোকে কি ভাবে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু মই তেখেতক হাত যোগত কৈছোঁ যে এনেকুৱা ধৰণৰ নকৰিব, যিহেতু অসমীয়া ৰীতি নীতি কিছুমান সোমাই আছে। বন্ধুসকল, ভিডিঅ'টো যিমান পাৰে সিমান বন্ধুসকলে শ্বেয়াৰ কৰি দিয়ক, যদি এই কথাখিনি আঞ্চল এই কথাখিনি গম পায়, তেখেতে নিজে উপলব্ধি কৰিব পাৰে, গতিকে যিমান পাৰে সিমান বন্ধুসকলে শ্বেয়াৰ কৰি দিয়ক, আৰু এতিয়ালৈকে যদি মই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ, এইখিনি আছিলে আলোচনা কৰিবলগীয়া, আপোনালোকে কি ভাবে তলত কমেণ্ট জনাব নাপাৰিব। ধন্যবাদ, জয়া।